हेलो फ्रेंड्स, वेलकम टू स्टडी इनसाइट। এইটো ভিডিওত আমি ইম্পর্টেন্ট প্লেসেস, ইম্পর্টেন্ট মনুমেন্টস এন্ড টেম্পলস অফ আসাম, অর্থাৎ অসমৰ ইম্পর্টেন্ট কিছুমান ঠাই, কিছুমান মনুমেন্ট, কিছুমান পৌৰাণিক অনুষ্ঠান অথবা টেম্পলস, বিভিন্ন টেম্পল, বিভিন্ন পৌৰাণিক কীৰ্তিচিহ্ন আহোম যুগৰে হওক অথবা বিভিন্ন ডাইনেষ্টিয়ে সাজি যোৱা বিভিন্ন মন্দিৰ মঠ, আমি তাৰ বিষয়ে এই ভিডিঅ'টিত বিতংভাৱে আলোচনা কৰিম, ৰাইট? গতিকে যিখিনি পৰীক্ষাত সোধা হয় প্ৰশ্ন, যিখিনি পৰীক্ষাত আমি দেখা পাওঁ যে যিখিনি প্ৰশ্ন খুব হাইলাইটেড, যিখিনি ফেক্টৰ ওপৰত প্ৰশ্ন সোধা হয়, তো সেই দৃষ্টি সন্মুখত ৰাখি এই ভিডিঅ'টি বনোৱা হৈছে। গতিকে মই আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টিৰ দ্বাৰা যথেষ্ট লাভান্বিত হ'ব আৰু আমি প্ৰায় 50টা ইম্পৰ্টেণ্ট প্লেচ বা ইম্পৰ্টেণ্ট মনুমেণ্টৰ বিষয়ে এই ভিডিঅ'টিত আলোচনা কৰিম, ঠিক আছে? গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টিৰ দ্বাৰা লাভান্বিত হ'ব আৰু ভিডিঅ'টি কিছু দীঘলীয়া হ'ব আৰু শেষলৈকে চাই থাকিব। গোটেইখিনি ইনফৰ্মেশ্যন মই প্ৰভাইড কৰিবলৈ যথেষ্ট চেষ্টা কৰিছোঁ, গতিকে আশা কৰোঁ ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে লাভান্বিত হ'ব, ৰাইট? গতিকে যদি চেনেলটি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব, ঠিক আছে? গতিকে ভিডিঅ'টি ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। তো প্ৰথম আমি কথা পাতিম অশোকলাণ্ড টেম্পলৰ ওপৰত, ৰাইট? আৰু অশোকলাণ্ড টেম্পল অৱস্থিত হয় আমাৰ গুৱাহাটীৰ উত্তৰে অৱস্থিত, যিখন উত্তৰ গুৱাহাটী বুলি কওঁ যিডোখৰ ঠাইত, তাত অৱস্থিত হয়। আৰু আহোম ৰজা শিৱসিংহই স্থাপন কৰিছিলে, তেখেতে কনষ্ট্ৰাক্ট কৰিছিলে 1720ত, ৰাইট? আৰু যিটো ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত হয় অন দ্য বেংক অফ ৰিভাৰ অশোকলাণ্ড টেম্পলটো। আৰু বেচিকেলি প্ৰধানকৈ দুটা ভগৱানক তাত পূজা কৰা হয় আৰু দুটা ভগৱানৰ ছবি আমি তাত দেখিবলৈ পাওঁ, যে ভগৱান জনাৰ্দন আৰু অনন্ত সাই বিষ্ণু, ৰাইট? অনন্ত সাই বিষ্ণু আৰু ভগৱান জনাৰ্দনক পূজা কৰা হয় বা তাৰ প্ৰতিচ্ছবি আমি এই অশোকলাণ্ড টেম্পলৰ ভিতৰত দেখিবলৈ পাওঁ, ৰাইট? তো নেক্সট আমি কথা পাতিম অগ্নিগড়ৰ ওপৰত। অগ্নিগড় কোনো এটা টেম্পল ঠিক নহয়, অগ্নিগড় বৰ্তমান এটি পৰ্যটক কেন্দ্ৰ হয়, টুৰিজিম এট্ৰেকশ্যন প্লেচ হয়, য'ত সাধাৰণতে এখন উদ্যান আছে, এখন বাগিচা আছে। আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ তেজপুৰত অৱস্থিত হয় অগ্নিগড়। আৰু অগ্নিগড় বিল্ড কৰা হৈছিলে বাণাসুৰৰ দ্বাৰা। বাণাসুৰে তেখেতৰ নিজৰ জীয়ৰীক আইচলেশ্যনত ৰাখিবলৈ, অৰ্থাৎ অকলশৰীয়াকৈ ৰাখিবলৈ এই অগ্নিগড়টো বনাইছিলে। আৰু নামটোৰ পৰাই বুজিব পৰা যায় যে অগ্নি মানে হৈছে জুই আৰু গড় মানে হৈছে ৱাল, ঠিক আছে, বা ফৰ্ট্ৰেছ। গতিকে ফায়াৰ ৱাল বা ফায়াৰ ফৰ্ট্ৰেছ বুলি ক'ব পাৰি। তো নেক্সট আমি কথা পাতিম আজানপীৰ দৰগা, ৰাইট? আৰু আজানপীৰ দৰগা এটি ইম্পৰ্টেণ্ট প্লেচ হয়, উজনি অসমৰ শিৱসাগৰত অৱস্থিত, শিৱসাগৰত আছে আজানপীৰ দৰগা। আৰু আজানপীৰ এগৰাকী 17th century মুছলিম ছেইণ্ট আছিল, তেখেত এগৰাকী ধৰ্মপ্ৰচাৰক আছিলে, আৰু তেখেতৰ নামত এই আজানপীৰ দৰগাটো সজোৱা হৈছিলে আৰু 17th century বিল্ড কৰা হয়। আৰু গদাধৰ সিংহ ৰাজত্বকালত, আহোম ৰজাধৰ সিংহ ৰাজত্বকালত আজানপীৰ দৰগা বনোৱা হৈছিলে। আৰু একজাক্টলি যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে চৌৰাগুৰি চাপৰি বুলি এডোখৰ ঠাই, যিডোখৰ ঠাই 20 কিলোমিটাৰ নৰ্থ ৱেষ্ট, উত্তৰ পশ্চিমত অৱস্থিত হয় শিৱসাগৰ টাউনৰ পৰা, ৰাইট? আৰু আজানপীৰ যিগৰাকী ছেইণ্ট আছিলে, তো তেখেতে প্ৰথম এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে অসমীয়াত জিকিৰ গাইছিলে, কম্প'জ কৰিছিলে। গতিকে তেখেতে এটা নিদৰ্শন দাঙি থৈ গৈছে অসমীয়া, অসমত যে হিন্দু আৰু মুছলিম মানুহৰ মাজত যিটো সম্প্ৰীতি তেখেতে আদৰ্শ দেখাই গৈছে তেতিয়াৰ পৰাই। আৰু এতিয়াও আমি দেখিবলৈ পাওঁ যে আজানপীৰ দৰগা এতিয়াও হিন্দু মানুহৰ তাত সমাগম হয়, মুছলিম মানুহৰ তাত আহে। গতিকে এটা সমন্বয়ৰ ক্ষেত্ৰ হিচাপে আমি ধৰিব পাৰোঁ আজানপীৰ দৰগা শিৱসাগৰত অৱস্থিত হয়, শিৱসাগৰৰ চৰাগুৰি চাপৰিত, আৰু যথেষ্ট সুন্দৰ ঠাই হয়। তো নেক্সট আমি কথা পাতিম বালাজী টেম্পলৰ ওপৰত, ৰাইট? আৰু বালাজী টেম্পল আপোনালোকে নিশ্চয় দেখিছে, যদি গুৱাহাটীত আপোনালোকে হাইৱেৰে গৈছে তেতিয়াহ'লে, যিডোখৰ ঠাইকে বেটকুচি বুলি কোৱা হয় একজাক্টলি, আৰু প্ৰায় 10 কিলোমিটাৰ এৱে ফ্ৰম গুৱাহাটী চিটি, তো তাত অৱস্থিত হয় বালাজী টেম্পল। আৰু যিটো বালাজী টেম্পল আমাৰ চাউথ ইণ্ডিয়াৰ তিৰুপতি টেম্পল, অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি টেম্পলৰ লগত ৰিজেম্বল কৰে বুলি কোৱা হয়, আৰু সেইবাবে পূৰ্ব তিৰুপতি বুলি কোৱা হয় বালাজী টেম্পলক, ৰাইট? নেক্সট কথা পাতিম আমি আসাম ষ্টেট মিউজিয়াম। আসাম ষ্টেট মিউজিয়াম আমাৰ অৱস্থিত হয় দীঘলী পুখুৰী, পাণবজাৰৰ দীঘলী পুখুৰীত অৱস্থিত হয়, যিটো আপোনালোকে নিশ্চয় দেখিছে। আৰু কামৰূপ অনুসন্ধান সমিতি বুলি এটা সমিতিৰ দ্বাৰা 1950 চনতে স্থাপন হৈছিলে আসাম ষ্টেট মিউজিয়াম। আৰু বিভিন্ন হিষ্টৰিকেল, বিভিন্ন কালচাৰেল এভিডেন্স, বিভিন্ন লোক সংস্কৃতি বা লোকবাদ্য আমি তাত দেখিবলৈ পাওঁ, ঠিক আছে? তো নেক্সট আমি কথা পাতিম বামুনী পাহাৰ ৰুইন্স। বামুনী পাহাৰ ৰুইন্স অৱস্থিত হয় তেজপুৰত, আৰু শোণিতপুৰৰ হেডকোৱাৰ্টাৰ তেজপুৰত অৱস্থিত হয়। এখন পাহাৰ হয় সুন্দৰ, আৰু তাত কিছুমান আমি শিলাশিল্প দেখিবলৈ পাওঁ, স্কাল্পচাৰেল ৰিমেজ, অৰ্থাৎ অৱশেষ, কিছুমান শিলৰ অৱশেষ দেখিবলৈ পাওঁ, যিবিলাক 9 শতিকা অথবা 10 শতিকাৰে হয় প্ৰায়, ঠিক আছে? তো নেক্সট আমি কথা পাতিম বশিষ্ঠ আশ্ৰম বা বশিষ্ঠ টেম্পল। আৰু বশিষ্ঠ আশ্ৰম
অৱস্থিত হয় গুৱাহাটীৰ দক্ষিণ ছাইডে, যিটো মোষ্ট অফ গুৱাহাটী চিটি, আৰু প্ৰায় মেঘালয় আৰু অসমৰ বৰ্ডাৰত অৱস্থিত হয়। সন্ধ্যাচল হিল বুলি, সন্ধ্যাচল পাহাৰত অৱস্থিত হয়। আৰু মনত ৰাখিব, মই যেতিয়াই ইম্পৰ্টেণ্ট মনুমেণ্ট বা ইম্পৰ্টেণ্ট টেম্পলৰ কথা কৈ যাম, তো তাত ইম্পৰ্টেণ্ট প্ৰশ্নটো হৈছে কোনখন পাহাৰত অৱস্থিত হয়, সেইটো প্ৰশ্ন সোধা হয় পৰীক্ষাবিলাকত। গতিকে সেই পইণ্টটোত বেছিকৈ আপোনালোকে মনোযোগ দিব। তাৰোপৰি কেতিয়া বনোৱা হৈছিল, কোনে বনোৱা হৈছিল, সেইবিলাক প্ৰধানকৈ সোধা হয়। ছ' হোৱাট এভাৰ ইট ইজ, এতিয়া আমি গম পালোঁ যে যিটো বশিষ্ঠ টেম্পল সেইটো সন্ধ্যাচল পাহাৰৰ ওপৰত অৱস্থিত হয়, আৰু বশিষ্ঠ ঋষিৰ নামৰ ওপৰত ভিত্তি কৰি, যে বশিষ্ঠ ঋষি বা বশিষ্ঠ ঋষিয়ে এসময় ইয়াত বসবাস কৰিছিল, আৰু সেইবাবে সেই আশ্ৰমখনৰ নাম বশিষ্ঠ আশ্ৰম বুলি কোৱা হয়। তাৰোপৰি তিনিটা প্ৰধানকৈ নদী, আৰু সেই নদী তিনিটা হৈছে সন্ধ্যা, ললিতা আৰু কান্তা। ত' সন্ধ্যা, ললিতা আৰু কান্তা এই তিনিটা নদী আমি, আপোনালোকে যদি বশিষ্ঠ মন্দিৰ গৈছে তেতিয়াহ'লে নিশ্চয় দেখিছে যে পিছপিনেৰে তিনিটা নিজৰা। ত' তিনিটা আপোনালোকে দেখিলে এটা এটা টাইপ লাগিব সেইখিনিতো, সেই ঠাইখিনিত, কিন্তু আচলতে তিনিটা প্ৰধানকৈ নিজৰা লহ হৈ সেই মন্দিৰৰ কাষেৰে বিয়পি গৈছে। গতিকে সেই তিনিটাৰ নাম সন্ধ্যা, ললিতা আৰু কান্তা, ঠিক আছে। তো নেক্সট আমি কথা পাতিম বটদ্ৰৱা, আৰু বটদ্ৰৱা অথবা বৰদোৱা। তো এতিয়া বটদ্ৰৱা বুলি কোৱা হয়, আগতে বৰদোৱা বুলি কোৱা হৈছিলে। এডোখৰ হোলি প্লেচ হয় অসমৰ নগাঁও ডিষ্ট্ৰিক্টৰ, ৰাইট, আৰু য'ত জন্ম হৈছিলে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ, শ্ৰীমন্ত শংকৰদেৱৰ বাৰ্থ প্লেচ হয়। আৰু 18 কিলোমিটাৰ, নগাঁৱৰ পৰা 18 কিলোমিটাৰ নিলগত অৱস্থিত হয় বটদ্ৰৱা ঠাইডোখৰ। আৰু ফেমাছ কিহৰ কাৰণে হয়, বৈষ্ণৱ ধৰ্ম কাৰণে ফেমাছ হয় সেই ঠাইডোখৰ। আৰু বেছিকেলি ফাকুৱা, যিটো হোলী দৌল উৎসৱ, ফাকুৱা হোলী তাত পালন কৰা হয়। তাৰ উপৰি শ্ৰীমন্ত শংকৰদেৱৰ জন্ম উৎসৱ অথবা তিৰোভাৱ তিথি, মৃত্যু বাৰ্ষিকী তাত পালন কৰা হয়, ৰাইট। গতিকে আমি সেইবাবে বটদ্ৰৱা এটি ইম্পৰ্টেণ্ট প্লেচ বুলি গম পাওঁ, ৰাইট। তে নেক্সট আমি কথা পাতিম মাটিয়াবাগ পেলেচ, আৰু মাটিয়াবাগ পেলেচ এটি ইম্পৰ্টেণ্ট ঠাই হয়, তাক আমি মাটিয়াবাগ ৰাজবাৰী বুলিও ক'ব পাৰোঁ। আৰু মাটিয়াবাগ আচলতে এখন পাহাৰ, আৰু ধুবুৰী ডিষ্ট্ৰিক্টৰ গৌৰীপুৰত অৱস্থিত হয় এই পেলেচটো, অৰ্থাৎ এই যিটো ঘৰটো। আৰু এই বিউটিফুল পেলেচটো মাটিয়াবাগ যিটো মটিয়াবাগ হিল, মটিয়াবাগ পাহাৰ, তাৰ ওপৰত ভিত্তি কৰি নামটো ৰখা হৈছে। আৰু গদাধৰ ৰিভাৰ, যিটো গদাধৰ নদীৰ তাত বেংকত অৱস্থিত, অৰ্থাৎ পাৰত অৱস্থিত, আৰু যিহেতু মটিয়াবাগ পাহাৰত অৱস্থিত, সেইবাবে মই ক'লোঁ যে মটিয়াবাগ ৰাজবাৰী বুলি আমি গম পাওঁ। আৰু যেতিয়া ৰজাৰ দিনত ইয়াতে কি কৰিছিলে, ৰজাঘৰীয়া মানুহবিলাকে বা আমি ৰয়েল ফেমিলি বুলি যাক কওঁ, তেওঁলোকে ইয়াতে বসবাস কৰিছিলে, আৰু এজ এ হাৱাখানা হিচাপে তেওঁলোকে এই পেলেচটো ইউজ কৰিছিলে। হাৱাখানা মানে য'ত থাকি তেওঁলোকে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিছিলে, নদীৰ নিজৰা নদীৰ পানী বা তাত বতাহ উপভোগ কৰিছিলে, তো তাক আমি হাৱাখানা বুলি কওঁ। আৰু যিটো গৌৰীপুৰত অৱস্থিত হয়, আৰু যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে ইট ৱাজ ইউজড বাই, কাৰ দ্বাৰা ইউজ কৰা হৈছিলে, প্ৰি ইণ্ডিপেণ্ডেন্স ইৰা এক্টৰ লেট প্ৰমোদেশ চন্দ্ৰ বৰুৱা, ঠিক আছে, প্ৰমোদেশ চন্দ্ৰ বৰুৱা। তাৰ উপৰি প্ৰতিমা বৰুৱা পাণ্ডে তাত বসবাস কৰিছিলে। তাৰ উপৰি পাৰ্বতী বৰুৱা, দ্য এলিফেণ্ট কুইণ্ট অৰ দ্য হাস্তিকন্যা, তো তেওঁ তাত বসবাস কৰিছিলে, ঠিক আছে। তো সেই ঠাইডোখৰে কি কৰে, এটা ধুনীয়া আৰ্কিটেকচাৰ আৰু ইউনিক ষ্ট্ৰাকচাৰ এটা নিদৰ্শন দাঙি ধৰে, যে আগতো এনেকুৱা ধুনীয়া আৰ্কিটেকচাৰ আমাৰ অসমত আছে, তাৰ নিদৰ্শন সেইটো পেলেচে দাঙি ধৰিছে, ৰাইট। তো নেক্সট আমি কথা পাতিম বেলচৰ। বেলচৰ সাধাৰণতে এডোখৰ ঠাই হয়, আৰু নলবাৰী ডিষ্ট্ৰিক্টত অৱস্থিত হয় বেলচৰ ঠাইডোখৰ। আৰু কিহৰ কাৰণে প্ৰসিদ্ধ, যে বিলবেশ্বৰ দেৱালয় নামৰ যিটো জাগ্ৰত মন্দিৰ, তো তাত অৱস্থিত হয়। আৰু নেক্সট হৈছে ভৈৰৱকুণ্ড। ভৈৰৱকুণ্ড হৈছে এডোখৰ পিকনিক স্পট। তো আমি প্ৰধানকৈ যদি ক'বলৈ যাওঁ পিকনিক স্পট, আপোনালোকে নিশ্চয় নামটো শুনিছে। আৰু প্ৰধানকৈ ট্ৰাই জাংচন অফ ভূটান, আছাম এণ্ড অৰুণাচল প্ৰদেশ। তো নৰ্থ ইষ্টৰ দুখন ষ্টেট আছাম আৰু অৰুণাচল প্ৰদেশ, আৰু তাৰ উপৰিও এখন কাউণ্ট্ৰি ক'ব লাগিব যে ভূটান। তো এই তিনিটা ঠাইৰ এটা সংমিশ্ৰণ জাংচন হয়। আৰু 20 কিলোমিটাৰ ফ্ৰম ওদালগুৰি হেডকোৱাৰ্টাৰ যিটো হয় ওদালগুৰি ডিষ্ট্ৰিক্টৰ, তো ওদালগুৰি টাউনৰ পৰা 22 কিলোমিটাৰ নিলগত অৱস্থিত হয়। আৰু প্ৰধানকৈ তিনিটা নদী, নদী তিনিটা হৈছে জিয়াভৰালী, ভৈৰৱী আৰু দৈফাম, এই তিনিটা নদী তাত লগ হৈছে। আৰু এই তিনিটা নদী লগ হৈ পেলাই তাত এটি কুণ্ডৰ সৃষ্টি কৰিছে। আৰু হিন্দু ধৰ্মত বিশ্বাস কৰা হয় যে সেই কুণ্ডটো হয় ভগৱান শিৱক আৰাধনা কৰা, ৱৰ্শিপ কৰা এটা প্লেচ। গতিকে সেই ভগৱান শিৱক আমি গম পাওঁ ভৈৰৱ নামেৰে জনা যায়, গতিকে সেইবাবে ভৈৰৱকুণ্ড নামটো হোৱা বুলি আমি গম পাওঁ, ৰাইট। তো নেক্সট আমি কথা পাতিম হয়গ্ৰীৱ মাধৱ টেম্পল। আৰু হয়গ্ৰীৱ মাধৱ মন্দিৰক কি বুলি কোৱা হয়, ইকুইভেলেণ্ট টু জগন্নাথপুৰী, ঠিক আছে। তো ইট ইজ নন এজ, ইট ইজ কল্ড দ্য ইকুইভেলেণ্ট অফ জগন্নাথপুৰী, এইটো ইকুইভেলেণ্ট হ'ব লাগিছিলে, স্পেলিংটো মিষ্টেক হৈছে। তো নেক্সট কি কোৱা হয়, এই পাহাৰখন, এই মন্দিৰটো আচলতে কোনখন পাহাৰৰ ওপৰত অৱস্থিত, সেইটো পৰীক্ষাত কেতিয়াবা সোধা হয়।
আৰু মনত ৰাখিব মণিকূট হিলৰ ওপৰত অৱস্থিত হয়, মণিকূট পাহাৰ আৰু নিয়াৰ হাজো হাজোৰ ওচৰত অৱস্থিত হয়। দ্য টেম্পল ৱাজ কনষ্ট্ৰাক্টেড বাই কিং ৰঘুদেৱ নাৰায়ণ, আৰু ৰঘুদেৱ নাৰায়ণ যিগৰাকী চিলাৰাৰ পুত্ৰ আছিলে, চিলাৰাৰ এগৰাকী সন্তান আছিলে, আৰু 1583 এই টেম্পলটো সজোৱা হৈছিলে, কনষ্ট্ৰাক্ট কৰা হৈছিলে। আৰু মনত ৰাখিব চিলাৰায়ৰ পুত্ৰ ৰঘুদেৱ নাৰায়ণে যিখিনি হাজো যিডোখৰ ঠাই হাজো, তো কোচ ডাইনেষ্টিৰ যিটো কোচ ডাইনেষ্টি আছিলে নৰনাৰায়ণৰ, তো সেই কোচ ডাইনেষ্টিৰ দুটা প্ৰধান ভাগ আছিলে, তেওঁলোকে তেওঁলোকৰ টেৰিটৰী দুটা ভাগ কৰিছিলে। এটা হৈছে কোচ বিহাৰ, তো কোচ বিহাৰত প্ৰধানকৈ যিখিনি লোৱাৰ আছামৰ পাৰ্ট আছে সেইখিনি পৰা আছিলে, আৰু বাকী এটা কোচ হাজো, যিখিনি হাজো এলেকা ইনক্লুডিং হাজো এণ্ড নিয়াৰ এবাউট মিডিল আছাম, তো সেইখিনি ঠাই ৰঘুদেৱ নাৰায়ণ চিলাৰায়ৰ পুত্ৰই চোৱা চিতা কৰিছিলে। আৰু সেইবাবে হয়গ্ৰীৱ মাধৱ টেম্পলটো ৰঘুদেৱ নাৰায়ণে সজাইছিলে 1583 1583 চনত, ৰাইট? তো বাট একৰ্ডিং টু চাম হিষ্টৰিয়ান কিং অফ পালা ডাইনেষ্টি কনষ্ট্ৰাক্টেড ইন দ্য 6th century, কিন্তু কিছুমান হিষ্ট্ৰিয়ানে কয় যে নহয় পালা ডাইনেষ্টিয়েহে কনষ্ট্ৰাক্ট কৰিছিলে 600 শতিকাত, ঠিক আছে, 600 চনত, মানে 6 শতিকাত, ৰাইট? তো এতিয়াও ইয়াৰ ওপৰত কণ্ট্ৰভাৰ্চি আছে যে আচলতে কোচ ৰজা ৰঘুদেৱ নাৰায়ণে সজাইছিলে নে পাল বংশই সজাইছিলে, গতিকে সেইটো আমি একজেক্টলি ক'ব নোৱাৰোঁ। হোৱাট এভাৰ, আমি নেক্সট গম পালোঁ যে ইট ইজ এ ষ্টন টেম্পল এণ্ড এনশ্ৰাইনছ এণ্ড ইমেজ অফ হয়গ্ৰীৱ মাধৱ, ভগৱান হয়গ্ৰীৱ মাধৱৰ এটি আমি তাত ছবি দেখিবলৈ পাওঁ আৰু শিলৰ আমি মূৰ্তি দেখিবলৈ পাওঁ। আৰু এ বিগ পণ্ড নোন এজ মাধৱ পুখুৰী ইজ চিন হেয়াৰ, মাধৱ পুখুৰী বুলি এটা ডাঙৰ পুখুৰী দেখিবলৈ পোৱা যায়। আৰু চাম ৰোজ অফ এলিফেণ্ট অন দ্য বডি অফ দ্য টেম্পল ইজ চিন, আৰু কিছুমান হাতীৰ ছবি তাত আমি দেখিবলৈ পোৱা যায় মন্দিৰটোৰ ৱালত। তাৰোপৰি দৌল, বিহু, জন্মাষ্টমী এইবিলাক ফেষ্টিভেল তাত চেলিব্ৰেট কৰা হয়, ৰাইট? আৰু তাৰোপৰি প্ৰধানকৈ প্ৰধান তাৰ এট্ৰেকশ্যনটো হৈছে যে হিন্দুজিম আৰু বুদ্ধিজিম দুয়োটা ফ'ল' কৰা হয় ইয়াত হয়গ্ৰীৱ মাধৱ মন্দিৰত, ৰাইট? তো নেক্সট আমি ক'ব লাগিব নৱগ্ৰহ টেম্পলৰ বিষয়ে আমি কথা পাতিম। নৱগ্ৰহ টেম্পল এটি ইম্পৰ্টেণ্ট টেম্পল হয় আৰু যিটো অৱস্থিত হয় চিত্ৰাচাল পাহাৰৰ ওপৰত। আৰু পৰীক্ষাত সোধা দেখা পাওঁ যে নৱগ্ৰহ টেম্পল কোনটো পাহাৰৰ ওপৰত অৱস্থিত হয়, প্ৰধানকৈ সোধা হয় উমানন্দ টেম্পল, নৱগ্ৰহ টেম্পল অথবা বশিষ্ঠ টেম্পল কোনখন পাহাৰৰ ছাইডত অৱস্থিত হয়, গতিকে তেনেকুৱা প্ৰশ্ন আপোনালোকে এক্সপেক্ট কৰিব পাৰে, ৰাইট? তো হোৱাট এভাৰ, আমি গম পালোঁ যে চিত্ৰাচল পাহাৰৰ ওপৰত অৱস্থিত হয় নৱগ্ৰহ টেম্পল, ঠিক আছে? আৰু ইন এনচিয়েণ্ট টাইম ইট ৱাজ ছেইড টু হেভ বিন এ গ্ৰেট চেণ্টাৰ অফ ষ্টাডি অফ এষ্ট্ৰলজি, কোৱা হৈছিলে যে নৱগ্ৰহ টেম্পল অৰ্থাৎ এই নৱগ্ৰহ টেম্পলতে যে এষ্ট্ৰলজি অৰ্থাৎ জ্যোতিষশাস্ত্ৰ, যিটো জ্যোতিষশাস্ত্ৰ যথেষ্ট পৰিমাণে তাত জ্যোতিষশাস্ত্ৰ জ্ঞান দিয়া হৈছিলে বা জ্যোতিষশাস্ত্ৰৰ ওপৰত চৰ্চা কৰা হৈছিলে, আৰু সেইবাবে তাৰ বাবে গুৱাহাটী বা আমাৰ গোটেই অসমখন প্ৰাগ জ্যোতিষপুৰ নামেৰে জনা যায় বুলি বিভিন্ন পণ্ডিতে মতবাদ আগবঢ়ায়। আৰু তাৰ উপৰি চিটিঅফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলিও জনা যায়। মনত ৰাখিব প্ৰাগ জ্যোতিষপুৰ বা আমাৰ অসমক চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলি জনা যায়। নেক্সট আমি কামাখ্যা টেম্পলৰ ওপৰত কথা পাতিম। এটি ইম্পৰ্টেণ্ট টেম্পল হয়, এটি ইম্পৰ্টেণ্ট মানে বহুত বেছি ইম্পৰ্টেণ্ট টেম্পল হয় গোটেই নৰ্থ ইষ্ট বা অসমৰ কাৰণে। আৰু আপোনালোকে নিশ্চয় জানে যে নীলাচল পাহাৰৰ ওপৰত অৱস্থিত হয় কামাখ্যা টেম্পল, আৰু অন দ্য চাউথ বেংক অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ অৰ্থাৎ দক্ষিণ পাৰে অৱস্থিত হয় ব্ৰহ্মপুত্ৰ নদীৰ। আৰু 51টা শক্তিপীঠ গোটেই ভাৰতবৰ্ষত 51টা শক্তিপীঠৰ ভিতৰত অন্যতম হয় কামাখ্যা টেম্পল। আৰু অম্বুবাচী মেলা যিটো আমাৰ জুন জুলাই মাহত অৱস্থিত হয় প্ৰতি বছৰে, যে আই বসুমতী অৰ্থাৎ আই কামাখ্যা অশুদ্ধি হোৱা বুলি কোৱা হয় যিটো, গতিকে সেই সময়ত 3 দিনৰ কাৰণে তাৰ দুৱাৰ বন্ধ থাকে আৰু সেই 3 দিন পাছত যেতিয়া দুৱাৰ খোলা হয় তেতিয়া এই মেলা অনুষ্ঠিত হয়। আৰু গতিকে এটি ইম্পৰ্টেণ্ট ফেষ্টিভেলো হয়, তাৰ উপৰি এটি জাগ্ৰত মন্দিৰ হয় য'ত আমি শক্তি জিম যিটো আমি শাক্ত ধৰ্ম, শাক্ত ধৰ্মৰ তাত আমি প্ৰভাৱ দেখা পাওঁ। আৰু তাৰোপৰি বিভিন্ন সাধু সন্যাসী বিভিন্ন ৰাজ্য বা বিভিন্ন ঠাইৰ পৰা আহে, তাৰোপৰি বিভিন্ন পৰ্যটক ইয়াত আমি অহা দেখা পাওঁ। গতিকে এটি ইম্পৰ্টেণ্ট টেম্পল অথবা এটি ইম্পৰ্টেণ্ট টুৰিষ্ট এট্ৰেকশ্যন পইণ্ট বুলিও ক'ব পাৰোঁ আমি অসমৰ। গতিকে এইখিনি কথা আমি গম পালোঁ কামাখ্যা টেম্পলৰ বিষয়ে, এটি ইম্পৰ্টেণ্ট টেম্পল। নেক্সট আমি কথা পাতিম মদন কামদেৱ। মদন কামদেৱ নিয়াৰ এবাউট 35 কিলোমিটাৰ ফ্ৰম গুৱাহাটী এণ্ড 3 কিলোমিটাৰ ফ্ৰম বাইহাটা চাৰিআলি অন নেশ্যনেল হাইৱে 52 52 নম্বৰ ৰাইপথৰ ঘাইপথৰ ওচৰত অৱস্থিত হয়। 3 কিলোমিটাৰ হয় বাইহাটা চাৰিআলিৰ পৰা। আৰু ইট ইজ এন আৰ্কিঅলজিকেল ছাইট এণ্ড এ পিকনিক স্পট ৱেৰ ইৰটিক স্কাল্পচাৰ আৰ ফাউণ্ড, গতিকে আৰ্কিঅলজিকেল ছাইট হয়, তাত বহুত আমি শিলা শিল্প দেখা পাওঁ, বিভিন্ন শিলৰ মূৰ্তি বা তেনেকুৱা শিলৰ কিছুমান স্কাল্পচাৰ আমি তাত দেখিবলৈ পাওঁ। তাত কিছুমান পৌৰাণিক আমি অৱশেষ, শিলৰ অৱশেষ বা স্কাল্পচাৰ কিছুমান দেখিবলৈ পাওঁ। ইট ইজ অলছ' নন এজ খাজুৰাহ' অফ আছাম, মষ্ট ইম্পৰ্টেণ্ট হয় এইটো প্ৰশ্ন সোধা হয় যে খাজুৰাহ' অফ আছাম, তো খাজুৰাহ যিটো মধ্যপ্ৰদেশত অৱস্থিত হয় এটি টেম্পল, সেই টেম্পলৰ লগত ৰিজেম্বল কৰিছে
আমাৰ অসমৰ মদন কামদেৱ মন্দিৰটো। গতিকে মনত ৰাখিব, যিদৰে বালাজী টেম্পুলক ৰিজেম্বল কৰিছে তিৰুপতি অফ অন্ধ্ৰপ্ৰদেশ, লাইক মদন কামদেৱক খাজুৰাহ অফ যিটো মধ্যপ্ৰদেশ, তো তাৰ লগত আমি ৰিজেম্বল কৰিছোঁ, ৰাইট? তেনেকুৱা ৰিজেম্বল কৰা প্ৰশ্নবিলাক পৰীক্ষাত বেছি সোধা হয়। তো নেক্সট দিয়াৰ ইজ এ মিউজিয়াম নিয়াৰ মদন কামদেৱ, আৰু মদন কামদেৱৰ ওচৰত এটি মিউজিয়ামো আছে, তাত বিভিন্ন বস্তু সংগ্ৰহ কৰি ৰখা হৈছে, ৰাইট? তো নেক্সট আমি কথা পাতিম ভালুকপুঙৰ ওপৰত, আৰু ভালুকপুং এটি ইম্পৰ্টেণ্ট টুৰিষ্ট এট্ৰেকশ্যন পইণ্ট হয়, আৰু য'ত আমি যিডোখৰ ঠাই তেজপুৰত অৱস্থিত হয়, তেজপুৰ আৰু অসমৰ তেজপুৰ আৰু অৰুণাচল প্ৰদেশৰ বাউণ্ডাৰীত অৱস্থিত হয়, আৰু আমি এভাৰগ্ৰীণ ফৰেষ্ট, তাত পাহাৰ দেখিবলৈ পাওঁ, পাহাৰখন যিটো ফৰেষ্টক আমি ভালুকপুং বুলি জানো সেই ফৰেষ্টখনক, আৰু তাৰ ওপৰত ভিত্তি কৰিয়ে সেই যিটো জীয়াভৰালী নৈৰ পাৰত সেই ঠাইডোখৰক আমি ভালুকপুং নামেৰে জানো, আৰু নিয়াৰ এবাউট 52 কিলোমিটাৰ ফ্ৰম তেজপুৰ হয়, এণ্ড দিছ প্লেচ ইজ ফেমাছ ফৰ ইটছ ইউনিক এণ্ড নেচাৰেল বিউটি। তো নেক্সট আমি কথা পাতিম যে বুঢ়ীগোসাঁনী দেৱালয়। বুঢ়ীগোসাঁনী দেৱালয় এটি ইম্পৰ্টেণ্ট আৰু জাগ্ৰত মন্দিৰ হয়, য'ত দুৰ্গা পূজা কৰা হয়, দুৰ্গা টেম্পল, ৰাইট? আৰু যিটো অৱস্থিত হয় যোৰহাটত, যোৰহাটত অৱস্থিত হয়, আৰু আচলতে এই টেম্পলটো আছিলে জয়ন্তীয়াত, ঠিক আছে? যিটো জয়ন্তীয়া বৰ্তমান মেঘালয়ত পৰিছেগৈ, আই গেছ। গতিকে সেই জয়ন্তীয়াৰ পৰা আহোমসকলে যেতিয়া জয়ন্তীয়াৰ ৰজাক পৰাস্ত কৰিছিলে, তো সেই সময়ত তেওঁলোকে তাৰ প্ৰেইষ্ট যিখিনি তাৰ পূজাৰী আছিলে আৰু বুঢ়ীগোসাঁনী গোটেই থানটো, গোটেই মন্দিৰটো তেওঁলোকে প্ৰথমতে তেওঁলোকে ৰংপুৰলৈকে লৈ আহিছিলে, তাৰপিছত তেওঁলোকে যোৰহাটলৈকে লৈ গৈছিলে। ৰংপুৰ মানে বৰ্তমানৰ শিৱসাগৰ 1714 চনতে, ঠিক আছে? আৰু এইটো এটি শাক্ত শ্ৰাইন হয়, অৰ্থাৎ শাক্ত ধৰ্ম তাত পালন কৰা হয়। নেক্সট আমি কথা পাতিম বৰপেটা, আৰু বৰপেটা এটি গম পায় আপোনালোকে নিশ্চয় যে সত্ৰনগৰী বুলি কোৱা হয় বৰপেটা সত্ৰনগৰী, আৰু ঠিক এনেকুৱা কুৱেশ্যনবিলাক চাব যে শুৱালকুছি যেনেকৈ বস্ত্ৰনগৰী বুলি কোৱা হয়, বৰপেটা সত্ৰনগৰী বুলি কোৱা হয়, তো তেনেকুৱা যিবিলাক নিক নেম দিয়া হয় অসমৰ চিটিবিলাকক, টি কেপিটেল অফ ইণ্ডিয়া যেনে ডিব্ৰুগড়ক কোৱা হয় টি কেপিটেল, ৰাইট? গতিকে সেইবিলাক আমি জানিব লাগে। চ' হোৱাট এভাৰ ফ্ৰেণ্ডছ, আমি বৰপেটাৰ বিষয়ে আলোচনা কৰি আছিলোঁ। গতিকে বৰপেটা হেডকোৱাৰ্টাৰ অফ বৰপেটা ডিষ্ট্ৰিক্ট, যাক আমি সত্ৰনগৰী বুলি গম পাওঁ, আৰু সত্ৰনগৰী ৰূপে প্ৰসিদ্ধ বৰপেটা সাধাৰণতে যথেষ্ট নামঘৰ, সত্ৰ, কীৰ্তনঘৰ অথবা সত্ৰৰে পৰিপূৰ্ণ, আৰু 1500 শতিকাতে মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱে বিভিন্ন সত্ৰ ইয়াতে স্থাপন কৰিছিলে, বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিলে, আৰু তাৰ বাবে সত্ৰনগৰী হিচাপে প্ৰসিদ্ধ বৰপেটা সত্ৰ। আৰু বৰপেটা সত্ৰ, সুন্দৰীদিয়া সত্ৰ, বাৰাদী সত্ৰ আৰু পাটবসী সত্ৰ, প্ৰধানকৈ এই চাৰিখন সত্ৰ লেখত ল'বলগীয়া সত্ৰ, আৰু তাৰোপৰি বহুতো সৰু বৰ সত্ৰ আছে তাত। গতিকে বৰপেটা সত্ৰ, সুন্দৰীদিয়া সত্ৰ আৰু বাৰাদী সত্ৰ, এই তিনিটা সত্ৰ, এই তিনিখন সত্ৰ স্থাপন কৰিছিলে মহাপুৰুষ শ্ৰী মাধৱদেৱে, আৰু পাটবসী সত্ৰ স্থাপন কৰিছিলে শ্ৰীমন্ত শংকৰদেৱে, ঠিক আছে? আৰু তাৰ উপৰি এই সত্ৰবিলাকত যথেষ্ট উলহ মালহেৰে হোলী পালন কৰা হয়, প্ৰধানকৈ বৰপেটা সত্ৰত হোলী উৎসৱ, যিটো দৌল উৎসৱ বা দেউল উৎসৱ বুলি কোৱা হয় ইয়াৰ লোকেল লেংগুৱেজত। গতিকে সেই উৎসৱত যথেষ্ট উলহ মালহেৰে সেই উৎসৱ পালন কৰা হয়, বিভিন্ন ৰাজ্যৰ চুকে কোণে, বিভিন্ন জিলা, বিভিন্ন ঠাইৰ পৰা ইয়াত পৰ্যটক, ইয়াত লোক অহা দেখা পাওঁ আমি সেই সময়ছোৱাত। তাৰোপৰি হোলী গীত এটি প্ৰসিদ্ধ গীত হয়, গতিকে হোলী গীত আমি এটি ইম্পৰ্টেণ্ট কালচাৰ বুলি ক'ব লাগিব ইয়াত বাস কৰা লোকসকলৰ মাজত, ঠিক আছে? গতিকে বৰ্তমানটো হোলী গীত গোটেই অসমতে আমি এটা সংস্কৃতি, এটা গোটেই অসমতে হোলী গীত প্ৰচাৰ হয়, কিন্তু প্ৰধানকৈ বৰপেটাত আমি হোলী গীতৰ মাত্ৰাটো যথেষ্ট পৰিমাণে দেখা পাওঁ ইয়াত, ঠিক আছে? তো গতিকে আমি গম পালোঁ সত্ৰনগৰী বৰপেটা কিহৰ বাবে প্ৰসিদ্ধ, কিয় এটি ইম্পৰ্টেণ্ট প্লেচ হয়। তো নেক্সট কথা পাতিম চন্দচ মেৰঘৰ। চন্দচ মেৰঘৰ, যিটো মেৰঘৰ অৱস্থিত হয় ছয়গাঁও কামৰূপ ৰুৰেল, ডিষ্ট্ৰিক্টৰ ছয়গাঁও এডোখৰ ঠাই হয়, এখন টাউন হয়, য'ত এটা মাইথলজিকেল ষ্টৰী, এটা পৌৰাণিক আখ্যানিক ষ্টৰী জড়িত হৈ আছে, যাৰ বাবে এই মেৰঘৰটো সজোৱা বুলি পণ্ডিতসকলে কয়, যে চন্দ নামৰ এজন সদাগৰ আছিল, এজন নাৱিক আছিল, মাৰ্চেণ্ট, আৰু তেখেতে শিৱভক্ত আছিলে, কিন্তু কিছু কাৰণবশতঃ তেখেতে নাগ দেৱতাৰ পৰা অভিশাপ পাইছিলে, আৰু কৈছিল তেওঁৰ বংশ, তেওঁৰ পুত্ৰৰ পিছত পৰিসমাপ্তি ঘটিব যে বংশ আৰু বৰ্তি নাথাকে। তো সেই ক্ষেত্ৰত সৰ্প দংশন হৈ পেলাই তেওঁৰ পুত্ৰৰ মৃত্যু হ'ব যিদিনাই তেওঁ বিবাহত বহিব বুলি কৈছিলে। তো গতিকে বিবাহৰ দিনা নিশা সৰ্প দংশন কৰিব বুলি ভয়তে চন্দই কি কৰিছিলে, মেৰঘৰ এটি বনাইছিলে, আৰু তেওঁৰ পুত্ৰ আছিলে লক্ষীন্দৰ, আৰু লক্ষীন্দৰ বিবাহত বহিছিলে বেউলাৰ লগত। তো আমি গম পাওঁ বেউলা লক্ষীন্দৰৰ কাহিনী, ৰাইট? গতিকে সেই বেউলা তেওঁৰ আছিলে বোৱাৰী, গতিকে দৰ্তা দিলোঁ, আৰু লক্ষীন্দৰ আছিলে পুত্ৰ, য'ত পুত্ৰ বোৱাৰীক তেওঁ এটি মেৰঘৰ বনাই দিছিলে, য'ত কোনো পক পৰুৱা পতংগ সোমাব নোৱাৰে, কোনো শত্ৰুৱে আক্ৰমণ কৰিব নোৱাৰে, কিন্তু অৱশেষত তথাপিও যিহেতু অভিশাপ আছিলে, তাৰপিছত তেওঁ সৰ্প দংশন কৰে, আৰু শুনামতে এটি ফলৰ ভিতৰৰ পৰা পোক হিচাপে ওলাই আহি
সৰ্পই দংশন কৰে তেওঁ আৰু তাৰপিছত তেখেতৰ মৃত্যু হয়। যদি অৱশেষত বেউলাই যথেষ্ট কাকু মিনতি কৰাৰ পিছত তেখেতৰ প্ৰাণবায়ু পুনৰ ঘূৰাই দিয়ে বুলি আমি শুনিবলৈ পাওঁ আখ্যানমতে। যি কি নহওক, গতিকে আমি গম পালোঁ চন্দ্ৰদাস মেৰ ঘৰ ক'ত অৱস্থিত হয়, ছয়গাঁৱত অৱস্থিত হয়, ৰাইট। গতিকে আমি সেইবাবে কামৰূপীয়া লোকগীতত বহুত আমি বেউলা লক্ষীন্দৰৰ কথা আমি শুনিবলৈ পাওঁ, তেওঁলোকৰ প্ৰশংসা আমি শুনিবলৈ পাওঁ গানবিলাকত। তো যি নহওক ফ্ৰেণ্ডছ, নেক্সট আমি কথা পাতিম চৰাইদেউ। চৰাইদেউ এটি ইম্পৰ্টেণ্ট প্লেচ হয় গোটেই অসমৰ আৰু বৰ্তমানটো ডিষ্ট্ৰিক্ট হিচাপে পৰিগণিত হৈছে। চৰাইদেউ এখন ডিষ্ট্ৰিক্ট হয় আৰু কেপিটেল আছিলে, প্ৰথম কেপিটেল আছিলে আহোম ডাইনেষ্টিৰ, আৰু চুকাফাই স্থাপন কৰিছিলে কেপিটেল হিচাপে 1253 খ্ৰীষ্টাব্দত, মনত ৰাখিব 1212-53 খ্ৰীষ্টাব্দত চৰাইদেউ কেপিটেল হৈছিলে আহোমসকলৰ। তো ইট ইজ এবাউট 28 কিলোমিটাৰ ইষ্ট অফ শিৱসাগৰ টাউন আৰু শিৱসাগৰৰ পৰা 28 কিলোমিটাৰ পূবত অৱস্থিত হয়। নাও ইট ইজ দ্য হেড কোৱাৰ্টাৰ অফ দ্য চৰাইদেউ ডিষ্ট্ৰিক্ট। গতিকে গম পালে চৰাইদেউ ডিষ্ট্ৰিক্টৰ হেড কোৱাৰ্টাৰ হয়। ইট ৰিজেম্বলছ টু চাম এক্সটেণ্ট টু দ্য পিৰামিড অফ ইজিপ্ত। গতিকে ইজিপ্তৰ পিৰামিডত যেনেকৈ আমি কিছুমান পিৰামিড দেখিবলৈ পাওঁ, ট্ৰাইংগুলাৰ পাহাৰৰ নিচিনা পাহাৰৰ লেখীয়া পিৰামিড দেখিবলৈ পাওঁ, তো তেনেকুৱা পিৰামিড আমি এই চৰাইদেউটো দেখিবলৈ পাওঁ আৰু সেইবাবে চৰাইদেউৰ লগত ইয়াক ৰিজেম্বল কৰা হয়, ৰাইট। নেক্সট আমি কথা পাতিম চান্দুবী লেকৰ ওপৰত। আৰু চান্দুবী লেক এটি ইম্পৰ্টেণ্ট হ্ৰদ হয়, এটি লেক হয় আৰু যিটো গুৱাহাটীৰ পৰা গোৱালপাৰালৈকে যোৱা ৰাস্তাত অৱস্থিত হয় আৰু 64 কিলোমিটাৰ হয় গুৱাহাটীৰ পৰা, আৰু নেশ্যনেল হাইৱে গোৱালপাৰা, মই অলৰেডি ক'লোঁ গোৱালপাৰালৈকে ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থিত চান্দুবী লেক। আৰু এটি নেচাৰেল লেগুন হয়, অৰ্থাৎ তাৰ পানীটো নেচাৰেল হয়, কোনো নিমখীয়া বা তেনেকুৱা বেলেগ সোৱাদৰ নহয়, নেচাৰেল লেগুন হয়। এণ্ড দিছ লেক ইজ এট্ৰেক্টিভ ফৰ ইটছ নেচাৰেল বিউটি। তো মনত ৰাখিব। তো নেক্সট চিত্ৰলেখা উদ্যান, যাক আমি কোল পাৰ্ক বুলি কোৱা হয়। চিত্ৰলেখা উদ্যান তেজপুৰ টাউনত অৱস্থিত হয় আৰু ব্ৰিটিছ ডেপুটি কমিশনাৰ HWG কোল তেখেতে স্থাপন কৰিছিলে 1906 চনতে। গতিকে তেওঁৰ নামতে ডেডিকেট কৰি কোল পাৰ্ক বুলিও কোৱা হয় এই উদ্যানখনক, কোল পাৰ্ক বুলি কোৱা হয় চিত্ৰলেখা উদ্যান। এণ্ড আমি দুটা অৰ্ণামেণ্টেল পিলাৰ দেখিবলৈ পাওঁ এই পাৰ্কখনত। গতিকে যিটো এটা স্কাল্পচাৰেল ৰিমেইন অফ ফেমাছ বামুনী হিলছ, গতিকে যিটো বামুনী হিল মই কৈছিলোঁ, বামুনী হিলৰ স্কাল্পচাৰেল ৰিমেইনছ, তাৰ পৰা কটা হিলৰ, তাৰ সেই পাহাৰখনৰ পৰা কটা হিলৰ পৰা, তো দুটা প্ৰধানকৈ অৰ্ণামেণ্টেল ষ্টন বনোৱা আছে এই পাৰ্কখনত, ৰাইট। তো নেক্সট আমি কথা পাতিম দ পৰ্বতীয়া, এটি ইম্পৰ্টেণ্ট প্লেচ হয়, এটি ইম্পৰ্টেণ্ট মন্দিৰ ঠিক নহয়, তো এডোখৰ ঠাই হয় যিডোখৰ ঠাইত এটা শিলৰ অৱশেষ, অৰ্থাৎ মন্দিৰ প্ৰকৃতি দুৱাৰ এখন আমি তাত দেখিবলৈ পাওঁ প্ৰিজাৰ্ভ কৰা। তো আমি গোটেইখিনি পঢ়িম। এ স্মল ভিলেজ এবাউট 5 কিলোমিটাৰ ৱেষ্ট অফ তেজপুৰ, তেজপুৰৰ পশ্চিমত 5 কিলোমিটাৰ পশ্চিমত অৱস্থিত এখন সৰু ভিলেজ, য'ত এটা ষ্টন ডোৰ ফ্ৰেম প্ৰিজাৰ্ভ ইন দ্য ভিলেজ এণ্ড ইট ইজ কনচিডাৰ্ড টু বি অফ 5th or 6th century, গতিকে 5 বা 6 শতিকাৰে হয়। আৰু যিটো দৰজাৰ ফ্ৰেম, দুৱাৰৰ ফ্ৰেম তাত আমি দেখিবলৈ পাওঁ, সেই ফ্ৰেমটো প্ৰধানকৈ ভগৱান গংগা আৰু যমুনাৰ আমি ছবি দেখিবলৈ পাওঁ আৰু যথেষ্ট হাই স্কেলটি ব্যক্তিৰ দ্বাৰা সেই অংকন কৰা হৈছে, অৰ্থাৎ সেই স্কাল্পচাৰ বনোৱা হৈছিলে আৰু যাৰ বাবে সেই শিলৰ দুৱাৰখনে এটি হাইটেক আৰ্কিটেকচাৰ, অৰ্থাৎ হাই টেকন'লজি আৰ্কিটেকচাৰ যে এটা সময়ত আছিল, তো সেইটো নিদৰ্শন দি যায়। আৰু বিশ্বাস কৰা হয় যে গুপ্তা ইৰা, গুপ্তা বংশৰে সময়ত এই শিলা শিল্পটো হয় বুলি বহুতে বিশ্বাস কৰে। চ' নেক্সট আমি কথা পাতিম দৌল গোবিন্দ মন্দিৰ। দৌল গোবিন্দ মন্দিৰ আপোনালোকে গম পায় গুৱাহাটীত অৱস্থিত হয় আৰু ফুট হিলছ অফ চন্দ্ৰৱতী হিল, চন্দ্ৰৱতী হিলৰ ফুট হিলছ অৱস্থিত হয়, অৰ্থাৎ চন্দ্ৰৱতী হিলৰ দাঁতিকাষৰীয়া অঞ্চলত অৱস্থিত হয় আৰু ঠাইডোখৰ ৰাজাদুৱাৰ বুলি কোৱা হয় এণ্ড নৰ্থ গুৱাহাটীত অৱস্থিত হয়, ৰাইট, উত্তৰ গুৱাহাটীত। আৰু যথেষ্ট পিলগ্ৰিমছ আমি ইয়াত আহিবলৈ দেখা পাওঁ ৰেগুলাৰলি। তাৰোপৰি প্ৰধানকৈ মাঘ মাহত আৰু যেতিয়া পূৰ্ণিমা হয় ফুল মুন ডে, তেতিয়া আমি বেছি দেখা পাওঁ, ইয়াত সমাগম বেছি দেখা পাওঁ। তাৰ উপৰি প্ৰধানকৈ ভগৱান শ্ৰীকৃষ্ণক পূজা হয় এই দৌল গোবিন্দত, ৰাইট। তো নেক্সট আমি কথা পাতিম নামদাং শিলৰ সাঁকো, দেট ইজ নামদাং ষ্টন ব্ৰিজ। আৰু এই শিলৰ সাঁকোটো অৱস্থিত হয় শিৱসাগৰত, ৰাইট। শিৱসাগৰৰ 12 কিলোমিটাৰ নিলগত এটি অকল এটা ছিংগল চলিড ৰকৰ পৰা এসময়ত কাটি এই ব্ৰিজটো নিৰ্মাণ কৰা হৈছিলে আৰু স্বৰ্গদেৱ ৰুদ্ৰসিংহৰ দিনতে 1703 খ্ৰীষ্টাব্দত এই নামদাং শিলৰ সাঁকোটো বনোৱা হৈছিলে আৰু কলকাতাৰ পৰা, বেংগলৰ পৰা বনোৱা আনি পেলাই বনোৱা হৈছিলে সেই সময়তে। আৰু নামদাং নদীৰ ওপৰেৰে পাৰ হৈ যোৱা বাবে নামদাং শিলৰ সাঁকো বুলি কোৱা হয় আৰু নামদাং নদীটো এটি দীঘল নদীৰ উপনদী হয়, সুঁতি হয়, ৰাইট। আৰু এবাউট 70 মিটাৰ দীঘল, 232 ফিট দীঘল আৰু 6 মিটাৰ বহল, অৰ্থাৎ 21 ফিট বহল আৰু 1.7 মিটাৰ হাইট, 5.75 ফিট হাইট ওখ।
এইটো ডাইমেনশ্যন হয় এই ব্ৰিজখনৰ। তাৰ উপৰি নেশ্যনেল হাইৱে 37 এই ব্ৰিজখনৰ ওপৰেৰে পাৰ হৈ গৈছে, ৰাইট? তো নেক্সট আমি কথা পাতিম কাৰেংঘৰ এণ্ড তলাতল ঘৰ। গতিকে কাৰেংঘৰ আৰু তলাতল ঘৰ কোনো বিশেষ পৃথক ঠাই নহয়। তো যিটো তলাতল ঘৰ হয়, তলাতল ঘৰৰ যিটো ওপৰৰ আটাইতকৈ ষ্টৰিটো, তাক আমি কাৰেংঘৰ বুলি কওঁ, ৰাইট? তো এই 7 ষ্টৰেড প্লেচ হেভিং 3 ষ্টৰে আণ্ডাৰগ্ৰাউণ্ড, তো 3 ষ্টৰে তাৰ মাটিৰ ভিতৰত হয়, ৰাইট? আৰু তাক আমি তলাতল ঘৰ বুলি কওঁ। এণ্ড দ্য আপাৰ ষ্টৰে ইজ নন এজ কাৰেংঘৰ, যিটো আটাইতকৈ ওপৰৰ ষ্টৰে, যিটো 7 ষ্টৰে, তাক আমি কাৰেংঘৰ বুলি কওঁ। আৰু স্বৰ্গদেউ ৰুদ্ৰসিংহই বনাইছিলে, কনষ্ট্ৰাক্ট কৰিছিলে এই কাৰেংঘৰ অথবা তলাতল ঘৰ। আৰু দিয়াৰ ৱেৰ টু আণ্ডাৰগ্ৰাউণ্ড টানেল ফ্ৰম দ্য তলাতল ঘৰ কানেক্টিং দিখৌ ৰিভাৰ এণ্ড গড়গাঁও পেলেচ, হুইচ ৱেৰ লেটাৰ ব্লকড বাই ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী। আৰু যেতিয়া ব্ৰিটিছ ইণ্ডিয়া কোম্পানী আহিলে, তেওঁলোকে এই যিটো মাটিৰ ভিতৰৰ টানেল যিটো কানেকশ্যন আছিলে, সেইটো তেওঁলোকে ব্লক কৰি দিছে। আচলতে এই টানেল দুটা বিভিন্ন যুদ্ধ বা বিভিন্ন কাৰ্যত যাতে তেওঁলোকে কূটনীতিমূলক কাম কৰি বা তেওঁলোকে নিজৰ প্ৰাণ যাতে ভাব পাৰে বা যিকোনো ডিফেন্সিভ বা অফেন্সিভ কামতে তেওঁলোকে ব্যৱহাৰ কৰিছিলে এই আণ্ডাৰগ্ৰাউণ্ড টানেল দুটা, ঠিক আছে? তো নেক্সট আমি কথা পাতিম নাগ শংকৰ দেৱালয়। আৰু নাগ শংকৰ দেৱালয় হয় বিশ্বনাথ ডিষ্ট্ৰিক্টত অৱস্থিত। আৰু এইটো কোৱা হয় যে যিটো ৰজা নৰশংকৰ যিটো নাগাখা ডাইনেষ্টিৰ ৰজা এগৰাকী আছিলে, তেখেতে বিল্ড কৰা বুলি কোৱা হয় এই নাগ শংকৰ দেৱালয়। এটি মন্দিৰ হয়, তো বিশ্বনাথত অৱস্থিত, প্ৰায় 400 শতিকাত অৰ্থাৎ 400 চনত ইষ্টাব্লিছ হোৱা বুলি কোৱা হয় এই নাগ শংকৰ দেৱালয়। তো নেক্সট কথা পাতিম মহামায়া ধাম। মহামায়া ধাম এটি ইম্পৰ্টেণ্ট আৰু খুব জাগ্ৰত টেম্পল হয় বগৰীবাৰী বুলি এডোখৰ ঠাই, যিটো ঠাই আমি গম পাওঁ ধুবুৰী ডিষ্ট্ৰিক্টত অৱস্থিত। আৰু 10 কিলোমিটাৰ ফ্ৰম বিলাচীপাৰা টাউন আৰু 30 কিলোমিটাৰ ফ্ৰম ধুবুৰী টাউন, ৰাইট? আৰু এই ঠাইডোখৰ আমি এটি ইম্পৰ্টেণ্ট শক্তিপীঠ হয় কামাখ্যাৰ নিচিনা। তো কামাখ্যাৰ পিছতে মহামায়া ধামৰে আমি নাম ল'ব লাগিব। আৰু এটি ইম্পৰ্টেণ্ট হিন্দু পিলিগ্ৰিম এট্ৰেকশ্যন প্লেচ হয় লোৱাৰ আছামৰ। আৰু প্ৰধানকৈ আগতে ইয়াত কছাৰী আৰু কোচ, তাৰ উপৰি নাথ মানুহবিলাকে ইয়াতে ভগৱান মহামায়াক ৱৰ্শ্বিপ কৰিছিলে বুলি আমি গম পাওঁ। তাৰোপৰি ইয়াতে 400 বছৰ পুৰণি এটি আপোনাৰ ট্ৰেডিশ্যন আছে, য'ত এনিমেল ছেক্ৰিফাইচ অৰ্থাৎ পশু পক্ষী বলি দিয়া হয়, বলি বিধান যিটো হয় তাত বলি দিয়া হয় যথেষ্ট পৰিমাণে। তো নেক্সট আমি কথা পাতিম স্নানঘাট টেম্পল। আৰু স্নানঘাট টেম্পলৰ কথা ক'বলৈ গ'লে প্ৰথমতে আমি গম পাওঁ যে মহামায়া টেম্পলৰ লগতে যথেষ্ট পৰিমাণে ৰিলেটেড হয়, কাৰণ মহামায়া স্নানঘাট টেম্পল বুলি কোৱা হয় ইয়াক। আৰু মহামায়া, ভগৱান মহামায়াই এই নদীতে, ঠিক আছে, এই নদীতে স্নান কৰিছিলে, তেখেতে ইয়াতে গা ধুইছিলে বুলি লোকবিশ্বাস। গতিকে যিহেতু যেতিয়া মানুহে মহামায়া টেম্পলত যায়, তো প্ৰথমতে স্নানঘাটত যাই পেলাই তাত গা ধুৱে, ঠিক আছে, তাত গা ধুই পেলাই মহামায়া টেম্পলত যায়। আপোনালোকে যাব পাৰে, খুব ধুনীয়া ঠাই হয় স্নান, তো নেচাৰেল বিউটি। তাৰোপৰি মহামায়া টেম্পলো যথেষ্ট ধুনীয়া ঠাই হয়, তাত যাব পাৰে। তাৰ উপৰি শক্তিগড় ইয়াত হেৰি কৰা হয় জানুৱাৰী মাহত, ইয়াত বিভিন্ন মেলা হয় আৰু বিভিন্ন ঠাইৰ মানুহ ইয়াত আমি সমাগম হোৱা দেখিবলৈ পাওঁ, ৰাইট? নেক্সট আমি কথা পাতিম বাগেশ্বৰী টেম্পল। আৰু বঙাইগাঁৱত অৱস্থিত হয়, লোৱাৰ আছামৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ বঙাইগাঁও টাউনতে, হেডকোৱাৰ্টাৰ অফ বঙাইগাঁও ডিষ্ট্ৰিক্ট, তো বাগেশ্বৰী টেম্পল অৱস্থিত হয়। আৰু এই বাগেশ্বৰী টেম্পলটো এটি শক্তিপীঠ হয়, 51 শক্তিপীঠৰ ভিতৰত এটি অন্যতম হয়। আৰু এই বাগেশ্বৰী টেম্পলত ভগৱান বাগেশ্বৰী আমি পূজা অৰ্চনা কৰোঁ। আৰু বঙাইগাঁও চিটিত অৱস্থিত হয়, ৰাইট? তো এটি শাক্ত ধৰ্মৰ মন্দিৰ হয়, এইটো মনত ৰাখিব, য'ত বলি বিধান পালন কৰা হয়। উমানন্দ দেৱালয় এটি ইম্পৰ্টেণ্ট টেম্পল হয়, যিটো পৰীক্ষাত আমি প্ৰশ্ন প্ৰায়ে দেখা পাওঁ যে উমানন্দ দেৱালয়, উমানন্দ মন্দিৰটো সাধাৰণতে কি হয়, আইলেণ্ডত অৱস্থিত হয়, অৰ্থাৎ আইলেণ্ড মানে যিডোখৰ ঠাই বা যিডোখৰ ভূমিক চাৰিওপিনৰ পৰা পানীয়ে আৱৰি থাকে, তাক আমি আইলেণ্ড বুলি কওঁ, ৰাইট? এই উমানন্দ টেম্পলটো যিখন পাহাৰৰ ওপৰত আছে, তাক আমি কওঁ ভস্মচাপ পাহাৰ। গতিকে পৰীক্ষাত বিভিন্নবাৰ সোধা হয় MCQ আহে যে উমানন্দ টেম্পলটো কোনখন পাহাৰৰ ওপৰত অৱস্থিত। তো এটা শিৱ টেম্পল হয় উমানন্দ টেম্পলটো, আৰু লোকেটেড উমানন্দ আইলেণ্ড, যাক আমি পিকক আইলেণ্ড বুলি কওঁ, এইটো প্ৰশ্ন সোধা হয় বহুবাৰ। ইন দ্য মিডিল অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ, জাষ্ট অপজিট টু দ্য অফিচ অফ ডেপুটি কমিশনাৰ অফ কামৰূপ। আৰু তাৰ উপৰিও ইট ইজ নন এজ স্মলেষ্ট ইনহেবিটেড ৰিভাৰ ৰাইন আইলেণ্ড ইন দ্য ৱৰ্ল্ড, এণ্ড দ্য মাউণ্টেইন অন হুইচ দ্য টেম্পল হেজ বিন বিল্ড ইজ নন এজ দ্য ভস্মশালা। গতিকে যিখন পৰ্বত বা পাহাৰৰ ওপৰত অৱস্থিত, সেই পৰ্বত বা পাহাৰখনৰ নাম হৈছে ভস্মশালা, যিটো মই অলৰেডি কৈছোঁ। The Shukreshwar Temple is an important Shiva temple in the state of Assam, India, and the temple is located on the Shukreshwar or the Itakuli Hill on the south bank of river Brahmaputra in the Pan Bazar locality of the Guwahati. Gotike Itakuli Hill buli kua hoy Shukreshwar ghat, to apnaloke nischoy hunise, to tat obosthito hoy Shukreshwar temple, eti Shiva temple hoy aru jotesto
ফেমাস টেম্পল হয়, রাইট? নেক্সট আমি কথা দিম দীর্ঘেশ্বরী টেম্পল। আর দীর্ঘেশ্বরী টেম্পল ইজ এ টেম্পল সিটুয়েটেড ইন দ্য নর্দার্ন ব্যাঙ্ক অফ দ্য রিভার ব্রহ্মপুত্র ইন গুয়াহাটি, আসাম। মেনি এনশিয়েন্ট ইমেজেস মেড অন রক্স এক্সিস্টেড এলং উইথ দ্য টেম্পল। তো আমি তাত শিলৰ নিদৰ্শন দেখিবলৈ পাওঁ, শিলালিপি দেখিবলৈ পাওঁ। ব্ৰিক টেম্পল ৱাজ বিল্ড বাই আহোম কিং স্বৰ্গদেউ শিৱসিংহ। তো পিছত আকৌ নিৰ্মাণ কৰা হয় শিৱসিংহৰ দ্বাৰা। আৰু তাৰ উপৰি দীৰ্ঘেশ্বৰী টেম্পল ইজ কনচিডাৰ্ড এজ এ শক্তি পীঠ ফৰ শক্তি ৱৰ্শ্বিপ, গতিকে শাক্ত ধৰ্ম ইয়াত পালন কৰা হয়। মহাভৈৰৱ টেম্পল, আৰু মহাভৈৰৱ টেম্পল তেজপুৰ টাউনত অৱস্থিত হয়। তেজপুৰ টাউনৰ এটি ইম্পৰ্টেণ্ট টেম্পল হয় গোটেই অসমৰ ভিতৰতে, আৰু যিটো এটি শিৱ মন্দিৰ হয়। আৰু হিলক অন দ্য নৰ্দাৰ্ণ পাৰ্ট অফ তেজপুৰত অৱস্থিত হয়। ডিউৰিং দ্য আহোম ৰুল দ্য কিং স্পেচিয়েলি অফ দ্য টুংখুঙীয়া ডাইনেষ্টি ডনেটেড লাৰ্জ এৰিয়া অফ ডিভটিজ লেণ্ড টু দ্য টেম্পল এণ্ড এপইণ্টেড জৰিছ পেক টু লুক আফটাৰ দ্য টেম্পল। তো গতিকে টুংখুঙীয়া ডাইনেষ্টি তেওঁলোকৰ বংশই, টুংখুঙীয়া বংশই স্থাপন কৰা বুলি আমি গম পাওঁ। তো তেওঁলোকে বিভিন্ন পাইক বা পূজাৰী ইয়াতে অৰ্পণ কৰিছিলে। তাৰ উপৰি দ্য টেম্পল ইজ নাও মেনেজ বাই দ্য গভৰ্ণমেণ্ট অফ আছাম থ্ৰু এ মেনেজিং কমিটি হেডেড বাই দ্য ডেপুটি কমিশনাৰ অফ শোণিতপুৰ, ৰাইট? নেক্সট ৰুদ্ৰেশ্বৰ টেম্পল, দ্য ৰুদ্ৰেশ্বৰ টেম্পল অৰ দেৱালয় ইজ এন ইম্পৰ্টেণ্ট চৰি ইজ এ টেম্পল ডেডিকেটেড লৰ্ড শিৱা ইন দ্য ভিলেজ অফ ৰুদ্ৰেশ্বৰ। গতিকে ৰুদ্ৰেশ্বৰ ভিলেজত অৱস্থিত হয় অন দ্য নৰ্দাৰ্ণ বেংক অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ইন গুৱাহাটী। আৰু 1749 বাই অসম কিং প্ৰমত্ত সিংহা ইন দ্য মেমৰি অফ হিজ ফাদাৰ স্বৰ্গদেউ ৰুদ্ৰ সিংহা দ্য টেম্পল ইজ ফাইন এক্সাম্পল অফ মিক্সড ষ্টাইল অফ আহোম এণ্ড মোগল আৰ্কিটেকচাৰ। গতিকে কাৰ দ্বাৰা বিল্ড কৰা হৈছিলে? প্ৰমত্ত সিংহ, তেখেতৰ দেউতাকৰ স্মৃতিত, ৰুদ্ৰ সিংহৰ স্মৃতিত তেখেতে 1749 বিল্ড কৰিছিলে। তাৰ উপৰি এই মন্দিৰ এটি আহোম আৰু মোগল আৰ্কিটেকচাৰৰ সংমিশ্ৰণ হিচাপে আমি দেখিবলৈ পাওঁ নিদৰ্শন হিচাপে, ৰাইট? তো নেক্সট আমি কথা শুনি শ্ৰী সূৰ্য পাহাৰ, আৰু শ্ৰী সূৰ্য পাহাৰ অৱস্থিত হয় গোৱালপাৰাত, আৰু ইম্পৰ্টেণ্ট এটি এখন পাহাৰ হয় য'ত আমি বিভিন্ন লিংগ দেখা পাওঁ, শিৱলিংগ বা তেনেকুৱা আমি স্তূপা কিছুমান দেখিবলৈ পাওঁ, ৰাইট? শ্ৰী সূৰ্য পাহাৰ ইজ লোকেটেড এবাউট 12 কিলোমিটাৰ চাউথ ৱেষ্ট অফ গোৱালপাৰা, চৰি চাউথ ইষ্ট অফ গোৱালপাৰা। তো আৰু এবাউট 132 কিলোমিটাৰ ফ্ৰম নৰ্থ ৱেষ্ট অফ গুৱাহাটী, তো 132 কিলোমিটাৰ নিলগত গুৱাহাটীৰ পৰা। এণ্ড ইট ইজ এ ছিগনিফিকেণ্ট আৰ্কিঅলজিকেল চাইট ইন আছাম ইণ্ডিয়া। তো আৰ্কিঅলজিকেল চাইট হয় য'ত আমি বিভিন্ন শিলা শিল্প আমি দেখিবলৈ পাওঁ, বিভিন্ন স্কাল্পচাৰ তাত আমি দেখিবলৈ পাওঁ। আৰু দ্য চাইট ইজ এ হিলি টেৰাইন হোৱেৰ ছেভাৰেল ৰক কাট শিৱলিংগাছ মটিভ ষ্টুপাছ এণ্ড দ্য ডাইটিজ অফ হিন্দু বুদ্ধিষ্ট এণ্ড জৈন পেণ্ঠন আৰু স্কেটাৰ্ড ইন এন এৰিয়া এবাউট 1 কিলোমিটাৰ। গতিকে এক কিলোমিটাৰ দূৰলৈকে যে হিন্দু বুদ্ধ বা জৈন ধৰ্মৰ বিভিন্ন শিৱলিংগই হওক বা বিভিন্ন স্তূপাই আমি তাত দেখিবলৈ পাওঁ ধাৰ্মিক, ঠিক আছে? দ্য পপুলাৰ বিলিফ ইজ দেট 99,999 অৰ্থাৎ 99,999 শিৱলিংগ ইয়াত সিঁচৰিত হৈছে বুলি বিভিন্ন পণ্ডিতে মতবাদ আগবঢ়াইছিল। আৰু ছেকেণ্ড কাশী বুলি কোৱা হয় কাৰণ কাশীত প্ৰায় 1 লাখ, প্ৰায় নহয় একজেক্টলি 1 লাখ শিৱলিংগ আছে। গতিকে ইয়াক এটা কম ছেকেণ্ড কাশী বুলি বহুত মানুহে বিশ্বাস কৰে, কিন্তু তাৰ এতিয়ালৈকে কোনো হিষ্টৰিকেল এভিডেঞ্চ আমি এতিয়ালৈকে কোনো নাপাওঁ। আৰু একজেক্টলি তাত বৰ্তমানলৈকে আমি 99,999টা শিৱলিংগ বা তেনেকুৱা আমি দেখিবলৈ নাপাওঁ, যদিও মানে হাণ্ড্ৰেডছ অফ লিংগাছ আৰ দিয়াৰ এট প্ৰেজেণ্ট, ঠিক আছে? তো নেক্সট আমি কথা পাতিম থুলুংগাপুৰী, ৰাইট? আৰু থুলুংগাপুৰী এটি মেমৰিয়েল হয় আৰু যিটো দতমা কোকৰাঝাৰত অৱস্থিত হয়, দতমা এণ্ড আৰু সেইটো বৰদফা উপেন্দ্ৰনাথ ব্ৰহ্ম যিগৰাকী ছ'চিয়েল এক্টিভিষ্ট আছিলে আৰু অল আছাম বড়ো ষ্টুডেণ্ট ইউনিয়নৰ ফৰ্মাৰ প্ৰেচিডেণ্টো হয় তেখেত। তো তেখেতৰ স্মৃতিতে তেখেতৰ মৃত্যু হৈছিলে মুম্বাইত, আৰু 1 মে 1990 চনত তেখেতৰ মুম্বাইত মৃত্যু হৈছিলে, আৰু তেখেতৰ স্মৃতিতে এই থুলুংগাপুৰী মেমৰিয়েলটো সজোৱা হৈছে। তো নেক্সট ৰংঘৰ, আৰু ৰংঘৰৰ কথাটো আপোনালোকক ক'বই নালাগে। ৰং মানে হৈছে ফূৰ্তি তামোচা খেল ধেমালি প্ৰধানকৈ তাৰ লগত জড়িত। আৰু ৰংঘৰ যিটো ঘৰত ৰয়েল ফেমিলি বা ৰজা মহাৰজাবিলাকে কৰিছিলে বিভিন্ন বিহুৰ সময়তে হওক অথবা বিভিন্ন উৎসৱৰ সময়ত তেওঁলোকে বিভিন্ন খেল ধেমালি তাত বহি পেলাই উপভোগ কৰিছিলে। ইট ৱাজ লাইক এ পেভিলিয়ন, ৰাইট? তো নেক্সট দ্য ৰংঘৰ ইজ এ টু ষ্ট'ৰেড বিল্ডিং হুইচ ওৱান ছাৰ্ভড এজ দ্য ৰয়েল স্পৰ্টছ পেভিলিয়ন হোৱাৰ আহোম কিংছ এণ্ড নবেলছ ৱেৰ স্পেক্টেকাৰ্ছ এট গেমছ লাইক বা ফেলো ফাইটছ এণ্ড আদাৰ স্পৰ্টছ এট ৰূপহী পথাৰ ডিউৰিং দ্য ৰঙালী বিহু ইন আহোম কেপিটেল অফ ৰংপুৰ। আৰু যিখিনি মই আগতে ক'লোঁ, এণ্ড ইট ইজ এবাউট 3 কিলোমিটাৰ এৱে ফ্ৰম দ্য চেণ্টাৰ অফ শিৱসাগৰ টাউন, গতি শিৱসাগৰ টাউনৰ পৰা 3 কিলোমিটাৰ ওচৰত অৱস্থিত হয় ৰংঘৰ, ঠিক আছে? তো নেক্সট আমি কথা পাতিম দ্য নৰ্থব্ৰুক গেট। এতিয়া নৰ্থব্ৰুক গেট, যিটো নৰ্থব্ৰুক গেট হয় সেইটো ব্ৰিটিছৰ দিনতে সজোৱা হৈছিলে, আৰু ইট ৱাজ কনষ্ট্ৰাক্টেড টু ৱেলকাম ব্ৰিটিছ ভাইচৰে লৰ্ড নৰ্থব্ৰুক হু ভিজিটেড গুৱাহাটী ইন 1874 ভিজিটিলে গুৱাহাটী। আৰু তেখেতে যেতিয়া ভিজিট কৰিছিলে তেখেতে আচলতে কলকাতাৰ পৰা জাহাজেৰে অসমলৈ আহিলে ব্ৰহ্মপুত্ৰৰে, আৰু সেই সময়ত তেখেতক ৱেলকাম জনাবলৈ তেখেত আছিলে ভাইচৰে
তো তেখেত আছিলে আৰু তেখেতৰ প্ৰধান নাম আছিলে থমাস জৰ্জ বেৰিং আৰু তেখেতক প্ৰধানকৈ জনা হৈছিলে মানে তেখেতৰ নিক নাম আছিল লৰ্ড নৰ্টব্ৰুক ঠিক আছে আৰু এই লৰ্ড নৰ্টব্ৰুকে 28 আগষ্ট 1874 1874 চনৰ 28 আগষ্ট তাৰিখে তেখেতে গুৱাহাটীত আহিছিলে যিডোখৰ ঠাইত তেখেতে আহিছিলে তেখেতক স্বাগতম জনাবলৈ এই গেটখন বনোৱা হৈছিলে তাক আমি নৰ্টব্ৰুক গেট বুলি কওঁ আৰু নিয়াৰ শুক্ৰেশ্বৰ ঘাটৰ ওচৰত অৱস্থিত হয় এই নৰ্টব্ৰুক গেটখন এণ্ড তাত যেতিয়া জাহাজ ৰখিছিলে তো তেখেতক ৱেলকাম কৰিবলৈ তেখেতক ৱেলকাম কৰিবলৈ এই গেটখন বনোৱা হৈছিলে সেইমতে আৰু এতিয়াও আমি সেই গেটখন তাত দেখিবলৈ পোৱা যায় আৰু গতিকে এটি ইম্পৰ্টেণ্ট লেণ্ডমাৰ্ক হয় তেতিয়া ব্ৰিটিছৰ দিনৰ পৰাই এই গেটখন চৰাইঘাট ৱাৰ মেমৰিয়েল আৰু চৰাইঘাট ৱাৰ মেমৰিয়েল ইজ এ পাৰ্ক এট আগিয়াথুৰি ৰাইট ইন নৰ্থ গুৱাহাটী অন দ্য নৰ্থাৰ্ণ বেংক অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ ইণ্ডিয়া এণ্ড দ্য পাৰ্ক ৱাজ কনষ্ট্ৰাক্টেড বাই গুৱাহাটী মেট্ৰ'পলিটান ডেভেলপমেণ্ট অথৰিটি জি এম ডি এৰ দ্বাৰা কৰা হৈছে এই পাৰ্কখন আৰু প্ৰধানকৈ শৰাইঘাটৰ যুদ্ধত হোৱা বিভিন্ন মেমৰিবিলাক প্ৰিজাৰ্ভেশ্যন কৰিবলৈ অথবা প্ৰমোশ্যন কৰিবলৈ এই শৰাইঘাট ৱাৰ মেমৰিয়েলটো বনোৱা হৈছে গুৱাহাটী ৰাইট তো নেক্সট আমি কথা পাতিম পাণবাৰী মস্কিউ আৰু অসমৰ আটাইতকৈ অল্ডেষ্ট মস্কিউ দ্য হিষ্টৰিক পাণবাৰী মস্কিউ অৰ্থাৎ ৰঙামাটি মস্কিউ ইজ এ ফেমাছ মস্কিউ ইন নৰ্থ ইষ্ট ইণ্ডিয়া এণ্ড ইজ কনচিডাৰ টু বি দ্য অল্ডেষ্ট মস্কিউ ইন দ্য ইণ্ডিয়ান ষ্টেট অফ আছাম এণ্ড দ্য মস্কিউ চিটুৱেটেড অন দ্য নেশ্যনেল হাইৱে 17 চৰি নেশ্যনেল হাইৱে 17 নিয়াৰ পাণবাৰী এণ্ড ৰঙামাটি এবাউট 25 কিলোমিটাৰ ইষ্ট ফ্ৰম ধুবুৰী টাউন ৰাইট গতিকে এটি ইম্পৰ্টেণ্ট মস্কিউ হয় যিটো অল্ডেষ্ট মস্কিউ আছাম হয় ৰাইট তো নেক্সট আমি কথা পাতিম ডাউজালি হেডলিং ডাউজালি হেডিং হৈছে এটি ইম্পৰ্টেণ্ট নিয়লিথিক চাইট নিয়লিথিক চাইট মানে এটা এনেকুৱা চাইট য'ত শিলৰ ইম্পৰ্টেণ্ট কিছুমান আমি শিল বা শিলৰ আমি শিল্প দেখা পাওঁ আৰু ডিমাচাও ডিষ্ট্ৰিক্টত অৱস্থিত হয় আৰু এটা ল' হিলক এবাউট 1000 ফিট এবভ এ চি লেভেল হয় য'ত আমি বিভিন্ন শিল বা মাৰ্বল বা তেনেকুৱা পলিচ আমি দেখিবলৈ পাওঁ য'ৰ বিভিন্ন চেৰামিক্স এণ্ড কিটচেন নাইটেচ গ্ৰাইণ্ডাৰ পষ্টাৰ পেষ্টেলছ এণ্ড মৰ্টাৰ্ছ ইত্যাদি বনোৱা হয় ৰাইট গতিকে এটি ইম্পৰ্টেণ্ট নিয়লিথিক চাইটে ডাউজালি হেডিং ৰাইট বহুতে হয়তো শুনা নাছিলে নামটো এতিয়ালৈকে নেক্সট হৈছে মৈনবাৰী সত্ৰ আৰু মৈনবাৰী সত্ৰ ইজ ওৱান অফ দ্য মেজৰ শংকৰদেৱ ৰিলিজিয়াছ এষ্টাব্লিছমেণ্ট এট মৈনবাৰী ইন বৰ্ডাৰ এৰিয়া অফ বৰপেটা গোৱালপাৰা এণ্ড বঙাইগাঁও ডিষ্ট্ৰিক্ট আৰু বৰপেটা বঙাইগাঁও গোৱালপাৰা এই তিনিখন ডিষ্ট্ৰিক্টৰ যিটো বাউণ্ডাৰী এৰিয়া যিটো বৰ্ডাৰ এৰিয়া তো সেই এৰিয়াটোত মৈনবাৰী সত্ৰ বনোৱা হৈছিলে আৰু ইট ৱাজ ফাউণ্ডেড বাই নৰনাৰায়ণ ঠাকুৰ আতা তেখেতৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিলে আৰু যিহেতু এই ঠাইডোখৰ প্ৰধানকৈ আহোম আৰু মোগলৰ বাউণ্ডাৰী আছিলে বৰ্ডাৰ আছিলে গতিকে যথেষ্ট লেখত ল'বলগীয়া এই সত্ৰটি ফ্ৰেণ্ডছ আজি ভিডিঅ'টিত এইখিনি আছিলে আৰু আকৌ ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে যথেষ্ট লাভৱান হ'ব আৰু এই যিখিনি ইম্পৰ্টেণ্ট মই মনুমেণ্ট বা ইম্পৰ্টেণ্ট টেম্পল বা প্লেচৰ বিষয়ে আলোচনা কৰিলোঁ গতিকে আপোনালোকে গোটেইখিনি গুগল কৰি চাব পাৰে ইয়াৰ ইমেজেছ বা ইয়াৰ ওপৰত থকা আৰু তথ্য আপোনালোকে নিজেও ৰিচাৰ্চ কৰি চাব পাৰে পঢ়ি চাব পাৰে গতিকে গোটেইখিনি প্ৰশ্ন বা গোটেইখিনি ডাটা মই ইণ্টাৰনেট চৰ্চ বা বিভিন্ন বুকছৰ সহায় লৈ পেলাই কৰিছোঁ আৰু অনাকাংক্ষিতভাৱে তাত কিছু ভুল হৈ যাব পাৰে কেতিয়াবা গতিকে সেইখিনি যাতে আপোনালোকে আঙুলিয়াই দিয়ে আৰু আপোনালোকে কাইণ্ড এনালাইচিছ কৰিহে যাতে সেইখিনি পঢ়ে গতিকে এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ।